কি চাইছে বাইদেউ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো। তোমার দেউতার নিউজটা ভাল লাগিছে দেই। থ্যাংক ইউ। পিছে দেউতা এনেকুৱা এটা ৰূপ লব লগা হল কিয়? সেইটো কথা মই দেউতা কৈছো। তেখেতে কলে মই এতিয়া বুঢ়া হৈছো, ডাঙৰ ছোৱালী বিয়া, গতিকে মই এনেকৈ থাকিম। আচ্ছা, তোমাৰ দেউতাৰ এতিয়া গা কেনে? ভালেই। মানুহটো বিয়াখনক লৈ বৰ টেনচনত আছে। তাকে, মোৰ গণনা মতে তেওঁ এটা যথেষ্ট টেনচনত আছে, আৰু সেই টেনচনৰ ভাৱটোৱে তেওঁ সেই ডেকা হৈ থকা ভাৱটোক বুঢ়া কৰি পেলাইছে। অ' ইয়েছ, কথাটো মই ভবাই নাছিলোঁ। তুমি কেনেকৈ জানিলা? গণনা কৰা বুলি ক'লা যে। এইবোৰ কথা মই চবকে নকওঁ, তথাপিও তোমাক ভাল লগা দেখি কৈছোঁ আৰু। কি কথা? আচলতে তোমাৰ দেউতাৰ ফটোখন মই জুম কৰি চাইছোঁ, মানে তেওঁৰ কপালৰ ৰেখাৰ বস্তুটো মই মানে অংকটো অকণ মিলাই চাইছোঁ। কপালৰ ৰেখা? মই বুজা নাই, তুমি কিবা জ্যোতিষীৰ নিচিনাকৈ কথাবোৰ কৈছা যে। আচ্ছা, তোমাৰ হাতখন চাব পাৰিম? সঁচাকৈ চাব জানা? বেলেগ কিনো কাকো নক'বা দেই, মই চেম্বাৰ খুলি এই বয়সত মানুহৰ ভিৰ কৰি হাত চাই থাকিব নোৱাৰোঁ। মানে ইণ্টাৰেষ্টিং যদিও মোৰ কিবা এটা ভাল নালাগে, পঢ়া শুনা কৰিছিলোঁ কিছু, অলপ জানো, কিছুমান খাচ মানুহক উপায় নাপালে চাই দিওঁ। প্লিজ কাকো নক'বা। মোক চাই দিয়া না প্লিজ। ৰখা, চাইছোঁ দেই, দিয়াচোন তোমাৰ হাতখন। আচ্ছা, কি হ'ল? গোটেইখন দেখোন ট্ৰেফিক জাম। ৰাস্তাটো দেখিলানে? গোটেই গুৱাহাটীখন আছে নেকি মোৰ হাতৰ তলুৱা? নহয় অ', মই তোমাৰ এই লাভ ৰেখাডালহে চাইছোঁ। গোটেইখন দেখোন প্ৰেমত ট্ৰেফিক জাম, ছিগনেল মিছ কৰিলে দুৰ্ঘটনা হ'ব পাৰে। মডাৰ্ণ লাইফত অলপ জাম থাকিবই, সকলোবোৰ ৰিয়েল লাভ নহয়। সেইটো মই দেখিছোঁ বাৰু। সদ্যহতে তুমি এটা কথাত সাৱধান থাকিব লাগিব। কি কথা? তোমালোকৰ বিয়াখনক লৈ এটা এটা ডাঙৰ সমস্যা আছে। দেউতাৰ কথা মোৰ হাতৰ ৰেখাত? অভিভাৱকৰ ৰেখাডাল চাইছোঁ, প্ৰেমডাল পাছত ভালকৈ চাই দিম। দেউতাৰ দেখোন কেইদিনমানৰ পৰা একদম খাব শুব নোৱাৰা অৱস্থা, দেউতাই নিশ্চয় তোমালোকৰ পৰা কিবা এটা লুকুৱাইছে। দেউতাৰ টোপনি কম হৈছে, ৰাতি উঠি আলমাৰি খুলি বহি থাকে, কথাটো সঁচা। তোমাৰ হাতত ফটফটীয়াকৈ দেখিছোঁ, তোমাৰ দেউতাৰ হাতলৈ হঠাৎ বহুত ধন আহিছে, যদিও খৰচ কৰিছে, শান্তিত থাকিবলৈ দিয়া নাই কিন্তু। দেউতাই কিবা এটা অশান্তিত থকাটো হয়, বিয়াত টকা খৰচ কৰাটো হয়। সেয়া পেঞ্চনৰ টকা হয় জানো? পেঞ্চনটো নাই পোৱা বুলিয়ে কৈছে। তেন্তে আলাদিনৰ চাকি পাইছে বুলি খাটা। কি? আপুনি আছে ন? আহকচোন বহক।
হেৰি মই আপোনাক ভালদৰে ধৰিব পৰা নাই পাব আপুনি এনেও চকুৰে দেখাত অকণমান অসুবিধা হৈ যায় এই চশমাযোৰ পিন্ধি ল'লে ধৰিব পাৰিব পাৰিছেনে পোৱা পোৱা যেন লাগিছে এনে টকা কিমান আছিল বা টকা ক'ত বৰ গৰম পৰিছে তাতে আপুনি চুগাৰ প্ৰেচাৰ থকা মানুহ অকণমান মুচি লওকচোন আৰু এই ফাৰ্নিচাৰত কিমান এডভান্স দিলে দিলোঁ আৰু তোমাক কিয় ক'ম এই আজি নিউজটো পঢ়িলেনে পঢ়িলোঁ সদায় একেটা নিউজেই ওলাই এই ড্ৰাগছৰ ব্যৱসায়টো দিনে দিনে বাঢ়ি গৈ আছে আৰু এজন পেঞ্চন পোৱা বৃদ্ধ মানুহ এই ব্যৱসায়টোৰ লগত বোলে জড়িত হৈ পৰিছে হেৰা মোৰ বিয়াৰ কাম আছে মানুহ মাতিবলগীয়া আছে আপোনাৰ লগত এনেদৰে লেকচাৰ মাৰি থাকিবলৈ মোৰ একেবাৰে সময় নাই কিমান আছিল পইচা বেগটোত বুজা নাই আপুনি কি কৈছে নহয় মানে এই জুৱেলাৰীত দিবলৈ নিয়া পইচাৰ কথা কৈছোঁ কাকো এডভান্স দিয়া হোৱা নাই চাওক মই আপোনাৰ ছোৱালীৰ সৈতে একেলগে কাম কৰোঁ মই আপোনাক দেখি বুজিব পাৰিছোঁ আপুনি বহুত টেনচনত আছে চাওক মই আপোনাৰ ল'ৰাৰ নিচিনা আপোনাৰ মই একো অপকাৰ নকৰোঁ শান্ত হওকচোন অকণমান কি কৈছা তুমি কি ক'ব বিচাৰিছা মোৰ এটা চোৰ ডকাইত নহয় তুমি ভুল বুজিছা মই একো ভুল বুজা নাই কথা অলপ ভালকৈ ক'বা আহা চোৱা তোমাৰ দেউতাৰ যাতে একো বিপদ নহয় সেইকাৰণে কথাখিনি কৈছোঁ যদি তুমি বেয়া পাইছা মই নকওঁ দেই মই বুজা নাই তুমি মোৰ দেউতাৰ লগত কিয় লাগিলাগৈ কি ক্ষতি কৰিলে মোৰ দেউতাই চিমি তুমি মোক বেয়া পোৱাটো বা মই তোমাক বেয়া পোৱাটো একো ডাঙৰ কথা নহয় আমাৰ মাজত যদি বেয়া পোৱা পুই হয় আমাৰ একো ক্ষতি নহয় নহয় যদি ভাবা তোমাৰ যদি দেউতাৰ সঁচাকৈ প্ৰব্লেম হৈছে তেতিয়া তেতিয়াতো সময় নাথাকিব মোৰ মতে তোমাৰ দেউতাক পুলিচে সন্দেহ কৰিছে কি সন্দেহ তেওঁ হঠাৎ ভূত টকা পোৱাটোও সঁচা আৰু কালিৰ কেছটোৰ লগত তেওঁ সম্বন্ধ থকা বুলি কোৱাটোও সঁচা তোমাৰ প্ৰতি চফ কৰ্ণ এটা আছে বুলিহে ক'ব খুজিছোঁ বাকী তোমাৰ কথা তুমি যি ভাবা চোৱা চিমি তোমাৰ দেউতাক কোনো চুৰ ডকাইত নহয় তেওঁ এজন সৎ মানুহ কিন্তু কিন্তু যদি কাৰোবাৰ কথাত পৰি মানে নিজৰ ইচ্ছাৰ বিৰুদ্ধে যদি কামখিনি কৰি আছে মানে বস্তুটো বুজিছা ন তেওঁ কিন্তু অত্যন্ত বিপদত পৰিব কি হ'ল কি বিপদ চৰি ছাৰ হঠাতে মানে গাটো বৰ বেয়া লাগিছে মই ঘৰলৈ যাব পাৰোঁনে ঠিক আছে যোৱা মাত্ৰ চাবা এই বয়সৰ ৰাস্তাটো বৰ পিছল খুপি খুপি যাবা হয় ছাৰ ঠিক আছে মই মানে যাবই লাগিব কি হ'ল জান কথা বতৰাটো ঠিকে আছে কিন্তু বাৰু চাই লওঁ চাওক সি মোৰ বান্ধৱীৰ ভায়েক তাই জোৰকৈ ধৰাত মই তাক কামত ৰাখিছিলোঁ আৰু আপুনি এইটো কৈছিল সি লিখা মেলাটো বৰ ভাল বুলি আৰু মোকো চলমানৰ সৈতে লগ কৰাই দিম বুলি কৈছিল তই মনে মনে থাক হেৰা মই বহুত অশান্তিত আছোঁ আমাৰ দৰে দুখীয়া মানুহৰ এইটোৱে আটাইতকৈ ডাঙৰ সমস্যা মই বৰ লাজ পাইছোঁ আচলতে কি জানে আপোনাৰ সততা আছে আপুনি সততাখিনিৰ সৈতেহে যুঁজি আছে প্ৰত্যেক মানুহৰ মাজত এনেকুৱা লোভবোৰ থাকেই তাত লাজ পাব লগা একো নাই খুৰা দিয়ক পেঞ্চনৰ টকাকেইটা পাবলৈ ইমান যে অহা যোৱা কৰিলোঁ কিমান কাকুতি মিনতি কৰিলোঁ কিন্তু নহ'ল আমাৰ দৰে হেজাৰটা সমস্যা থকা মানুহ ভগৱানে যদি হঠাৎ অমৃত আনি দিয়ে আমি হজম কৰিব নোৱাৰোঁ আপোনাৰ মনৰ অৱস্থাটো মই বুজিব পাৰিছোঁ বাৰু কওকচোন কি হৈছিল সেইদিনা দেউতা তয়ো শুনিব লাগিব আজি মই সকলোবোৰ কথা ক'ম দেউতা কি হৈছে আপোনাৰ সেইদিনা মই মেছ আছে নেকি মেছ আছে দিয়কচোন বিস্কুট খাব নেকি বিস্কুট খাম বাৰু আগতে চিগাৰেটটো জ্বলাই লওঁ ইয়াতে চকলেট আছে এই হেৰি মানে মই
হেৰি এ বেগটো কিয় লৈ গল হেৰি হেৰি শুনকচোন হেৰি ৰব এ তেৰি বেগটো কিয় লৈ গল আপুনি চিন্তা নকৰিব সকলো ঠিক হৈ যাব আৰু আপোনাৰ কথা পেপাৰত ভালকৈ ওলাব এজন সাধাৰণ মানুহে অত টকা পায়ো নিজৰ সততাৰে টকাখিনি ঘূৰাই দিছে আৰু আপোনাৰ পেঞ্চনৰ কামটো এসপ্তাহৰ ভিতৰত কৰি দিবলৈ বাধ্য হ'ব আৰু নালাগিব পাপা ইমানবোৰ টকা ঘৰত থাকোঁতে ফাৰ্নিচাৰৰ গহনাৰ এডভান্স দিবলৈ মই সাহস কৰা নাই এনেকৈ থাকিলে মই চাগে মৰিয়ে থাকিব লাগিব সদাপৰতে ভয় এটা লাগি থাকে মই কৈছো আপোনাৰ পেঞ্চনৰ কামটো হৈ যাব কিন্তু টকাখিনি কি হ'ব দোষ্ট কথাটো কিবা ভাল নহ'ল নেকি চিমিৰ দেউতাকক আমি বেছি মনোকষ্ট দিয়া হৈছে নেকি চা আমাৰ প্ৰফেচনত এইবোৰ থাকিবই নহয় অ তেওঁ আজি দিনত যিদৰে কথাখিনি কৈ আছিল মোৰ কিবা চকুকেইটা সেমেকি গৈছিল ইমান ইম'চনেল নহ'বি অ' বি প্ৰফেচনেল তোৰতো বস্তুটো নাই কি বস্তু কথা কৈছ হৃদয় হৃদয় থকা হ'লে এনেকৈ নকলিহেঁতেন চা আমাৰ মতলব চিমিৰ লগতহে তাইটো আমাক বেয়া পোৱা নাই এজন দেউতাকৰ মনত থকা দুখবোৰ মই বুজিছো চিমিৰ দেউতাকৰ কথাবোৰ এতিয়াও মনলৈ আহি আছে তই এইদৰে চেণ্টি ফালিবি নে পেপাৰৰ কাম কৰিবি হেডলাইন লিখি হ'ল শুন তই হেডলাইনকেইটা ৰেডি কৰ মই ফোন এটা কৰি লওঁ কালৈ চিমিলৈ অঁ চিমিলৈ কিন্তু কথা পাতিম দেউতাকৰ লগত হেৰা এই ৰাতুলক কিন্তু মই বৰ সুবিধাৰ যেন দেখা নাই বুজিছা কিয় ক'লে তেওঁলোকেতো দুয়ো মিলি বিৰাট ডাঙৰ কাম এটাকে কৰি দিলে তাৰ চিমিৰ সৈতে হলি গলিটো প্ৰয়োজনতকৈ অলপ বেছি দেখিছোঁ আপুনিহে প্ৰয়োজনতকৈ বেছি সন্দেহ কৰিছে নেকি কলিগ হিচাপে কিবা কথা বতৰা হ'ব পাৰে কথা বতৰাটো ঠিকে আছে কিন্তু বাৰু চাই লওঁ চাওক সি মোৰ বান্ধৱীৰ ভায়েক তাই জোৰকৈ ধৰাত মই তাক কামত ৰাখিছিলোঁ আৰু আপুনি এইটো কৈছিল সি লিখা মেলাটো বৰ ভাল বুলি আৰু মোকো চলমানৰ সৈতে লগ কৰাই দিম বুলি কৈছিল তই মনে মনে থাক হেৰি ৰাতুলৰ পৰা আপোনাৰ কামত কিবা প্ৰব্লেম হোৱা নাইতো মোৰ প্ৰব্লেম মানে সি তোমাৰ বান্ধৱী নিশাৰ ভায়েক তোমাক মেডাম বুলি মাতিলেও তোমাৰ লগত এটা ভাল সম্পৰ্ক আছে বাবে কথাটো ক'লো প্ৰয়োজন হ'লে কেতিয়াবা বুজাব পাৰিম বাকী তোমালোকৰ কথা কথাটো সঁচা নেকি বাৰু চাবলৈ গ'লে সি চলমানৰ সৈতে কোনো কাৰণতে পাত্তা নাপায় কিন্তু মই বাৰু অলপ জ্বলিছোঁ নেকি ঐ কি ভাবি আছ হা একো নাই আপকো দেখকে মুঝে এসা ক্যু লাগ রহা হ্যায় কি আপকো পহলে কহি মেনে দেখা হ্যায় মেরে বারে মে ইতনা মত সোচো দিল মে আতা হুঁ সমঝ মে নহি আমার এহে দেলো তুমি কি কইছা সুয়া অহমত মই তোমাক এটা নতুন সম্মান খান হই দেখাম রাতি যাই আহে দিন এনে কই চলিছে ওই নন্দি রাতি যাই আহে দিন এনে কই চলিছে ওই
अच्छा मया को चलि बोले की हो की बारो मु ভাল পাই নেকি ও হিটু পাই কিন্তু মইটো তাক ভাল নাপাও মোৰ একমাত্ৰ প্ৰেম হল সলমান কিন্তু সঁচাকো যদি মই তেওঁলৈ ৰৈ থাকোঁতে থাকোঁতে বুঢ়ী হৈ যাওঁ নাই নাই মই বুঢ়ী হ'ব নোখোজোঁ আৰু সলমানক মই নাপাম ইহ হ'বই নোৱাৰে কিন্তু যদি সঁচাকৈ নাপাওঁ মইতো ভাবোঁ মই তেওঁক জনম জনম ধৰি চিনি পাওঁ মোক দেখাৰ পাছত যদি মোক চিনি নাপাওঁ বুলি কয় নাই মই কিবা নহয় কিবা এটা সিদ্ধান্ত ল'বই লাগিব কিন্তু ৰাতু সেইটো মোৰ বাবে সলমানৰ দৰে হ'ম বুলিও কয় চেহ চব খেলি মেলি হৈ গৈছে সেইদিনা সি आपको देख के मुझे ऐसा क्यों लग रहा है कि आपको पहले कहीं मैंने देखा है ठीक है सिटू मेरे बारे में इतना मत सोचो दिल में आता हूँ समझ में नहीं हमारे ओहे देलो तुम क्यों कोई सा सुआ अहमत म तुमा केता नूतन सम्मान खान होय देखाम हाई सजे तुम्हारे सेहरा तो सबासन माजे माजे आईना চাইছো আৰু মই জিমত এডমিশ্যনো লৈছো চাই থাকা মই ছিক্স পেক বনাই আছো এদিন তুমি ক'ব লাগিব ৰাতুল দা তুমি দেখোন সন্মানত কিয় ওপৰলৈ গুচি গ'লা তেওঁৰ মোৰ সম্পৰ্ক বহুত জনমৰ ভালকে চুকুমুটি ভাবি চাবাচোন সন্মানৰ নামত তেনেকে জীৱনটো পাৰ কৰোঁতে কৰোঁতে এদিন চুলি পকিব দাঁত সৰিব তাতকৈতো আৰু বায়ে চাহ খাবলৈ ৰৈ আছে যোৱা মইতো তোমাৰ কথা ভাবি থাকিলে গোটেই জীৱনটো পাৰ কৰি দিব পাৰিম তেলিয়া কৰবা অ পিংকি অ পিংকি অসময়ত ৰুমত সোমাই কি কৰি আছ নাই এনে কথা এটাহে ভাবি আছিলো কি ভাবি আছিলি ওবা আমাৰ পেপাৰখন কিমান মানুহে পঢ়ে বাৰু বহুতে পঢ়ে আৰু এতিয়াতো চাৰ্কুলেশ্যন বহুত বাঢ়িছে অসমৰ বাহিৰতো পঢ়ে ন পঢ়ে তাতে আৰু আজিকালি ইণ্টাৰনেটৰ জৰিয়তে ৱেবছাইটত দিছে নহয় তাতো পঢ়ে ক'ত ক'ত পঢ়ে আৰে সকলোতে পঢ়ে মুম্বাইতো পঢ়ে ন অঁ সলমানে মানে আমাৰ এওঁটো পঢ়ে ধেই পাগল এই ফালতু কথাবোৰ ভাবি থকাতকৈ যদি পঢ়াত মন দিলি হয় কিবাকে ডিগ্ৰীটো চাগে কমপ্লিট হ'লহেঁতেন মোৰ টোপনি ধৰিছে তই এতিয়া যা মই অলপ শুন এই চবৰ লগতো কথা পাতেনি কোনোবাই মই যাম গুচি যাম কিন্তু অকলে যাবলৈ ভয় লাগে নহয় যিহে দিনকাল চিটি বাছতে বোলে ছোৱালীবোৰক অসভ্যালি কৰে কিন্তু মই যামেই কথাটো ৰাতুলক ক'ব লাগিব চলিছে